নমস্কাৰ দূৰ সংবাদ ষ্টুডিঅত মৰস্মিতা অসমত মুছলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰ বাল্য বিবাহ ৰোধৰ বাবে মুছলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ চৰকাৰৰ অসমত উচিৰেই ইউচিচি বলবতক লৈ ৰাজ্য কেবিনেট বৈঠকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিজেপি চৰকাৰ মুছলমান বিৰোধী আখ্যা বদৰুদ্দিন আজমলৰ মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন খাৰিজ কৰিবলৈ চৰকাৰে অনা প্ৰস্তাৱক লৈ সৰব এ আই ডি এফৰ সভাপতিগৰাকী নিৰ্বাচনৰ পিছত চৰকাৰ বিৰুদ্ধে মাত মাতিব বুলি হুংকাৰ আজমলৰ মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱক লৈ সৰব জমিয়ত উলিমা অসম চৰকাৰৰ এই সিদ্ধান্তৰ ফলত বাল্য বিবাহ বিৰোধীকহে হ'ব বুলি মন্তব্য জমিয়ত উলিমা অসমৰ অতিৰিক্ত সাধাৰণ সম্পাদক আব্দুল কাদেৰৰ মুছলমানৰ বিবাহ আইন বাতিল কৰি সংবিধানে দিয়া অধিকাৰ খৰ্ব কৰিব বিচাৰিছে চৰকাৰে এই মন্তব্য এ ইউ ডি এফ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ মুছলমান সমাজক কষ্ট আৰু দুখ দিবৰ বাবে এনে পদক্ষেপ মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰা বুলি সমালোচনা কৰিছে বিধায়কজনে উচ্চতম আদালতৰ ৰায়ৰ বিৰুদ্ধে সিদ্ধান্ত লৈছে চৰকাৰে উচ্চতম আদালতৰ মতে বিবাহ ৰেজিষ্ট্ৰেশ্যনৰ ফলতহে বন্ধ হ'ব বাল্য বিবাহ চৰকাৰে ওলোটা কথা কৈছে বুলি অভিযোগ বিধায়ক ৰচিত মণ্ডলৰ ৰাজনৈতিক মুনাফা লাভৰ বাবেহে মুছলিম বিবাহ আইন বাতিল কৰা বুলি মুখ্যমন্ত্ৰীক সমালোচনা অসম চৰকাৰে লোৱা পদক্ষেপক আদৰণি উজনি অসম মুছলিম কল্যাণ পৰিষদৰ অৱশ্যে কাজী পদ বিলুপ্ত নকৰিবলৈ আহ্বান জনাইছে উজনি অসম মুছলিম কল্যাণ পৰিষদে ৰাজ্য চৰকাৰৰ কেবিনেটৰ সিদ্ধান্তক আদৰণি ইছলাম ধৰ্মাৱলম্বী মহিলাৰ অসম ইছলাম বিবাহ আইন খাৰিজ কৰাত উৎফুল্লিত বিবাহ আইন আনন্দ উল্লাস কৰিলে ইছলাম ধৰ্মী লোকসকলে মুছলিম মহিলাৰ ওপৰত চলা নিৰ্যাতন হ্ৰাস পোৱাৰ আশা মহিলাৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী পেনেলৈ আজি দিল্লীলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰে প্ৰাৰ্থী তালিকা সন্দৰ্ভত চূড়ান্ত আলোচনাৰ সম্ভাৱনা টিকটৰ পৰা বঞ্চিত হ'ব পাৰে 5 সাংসদ দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে এইবাৰ লোকসভা নিৰ্বাচনত বিজেপিত পুৰণিৰ সলনি দেখা যাব পাৰে কেইবাখনো নতুন মুখ টিকট লাভৰ পৰা বৰ্তমানৰ 5গৰাকী সাংসদ বঞ্চিত হোৱাৰ পূৰ্ণ সম্ভাৱনা দলীয় টিকটৰ পৰা বঞ্চিত হ'ব পাৰে কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা শিলচৰ সাংসদ ডঃ ৰাজদীপ ৰায় গুৱাহাটীৰ সাংসদ কুইন ওজা ডিফুৰ সাংসদ হৰেণ সিং দে আৰু তেজপুৰ সাংসদ পল্লৱলোচন দাস ইয়াৰ মাজতে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী তথা ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীক প্ৰাৰ্থিত্ব প্ৰদান নকৰিবলৈ আহ্বান জনাইছে টিংখাং সমষ্টিৰ চাহ শ্ৰমিক ৰাইজে চাহ বাগিচাৰ শ্ৰমিক সন্তুষ্ট নহয় ৰামেশ্বৰ তেলীৰ কাম কাজত 11 দিনৰ অন্তত মৰিয়নীত উপস্থিত নাগা জাংকাৰ পৰা নিখোজ হোৱা দুই কিশোৰী অনুষ্কা আৰু গায়ত্ৰী যোৰহাটৰ লিচুবাৰীৰ শিশু আৰু মহিলা নিৰীক্ষণ কেন্দ্ৰত ৰখা হৈছে দুয়োকে বৃহস্পতিবাৰে বিহাৰৰ পৰা পৰিয়ালে উদ্ধাৰ কৰিছিল দুই কিশোৰীক বৃহস্পতিবাৰে বেংগালুৰুৰ পৰা ৰেলেৰে আহি থকা অৱস্থাত দুয়োগৰাকী নিখোজ ছাত্ৰীক উদ্ধাৰ কৰিছিল পৰিয়ালে ইয়াৰ পিছতে পৰিয়ালে মৰিয়নী থানাত হাজিৰ কৰা দুয়োকে পিছত আৰক্ষী সোধা পোছাৰ অন্তত যোৰহাটৰ লিচুবাৰী শিশু আৰু মহিলা কেন্দ্ৰলৈ দুয়োকে প্ৰেৰণ কৰিছে গোৱালপাৰ লক্ষীপুৰত বন্যহস্তীৰ আক্ৰমণত পুৰুষ মহিলাৰ মৃত্যু নিশা এখন বাইকেৰে গৈ থকা অৱস্থাত হাতীৰ জাকৰ সৈতে মুখামুখি হয় নিহত দুয়োৰে পৰিচয় ওলোৱা নাই হাতীৰ জাকে আক্ৰমণ কৰা থিতাতে নিহত হয় দুয়ো মহানগৰীৰ হোটেল ৰেডিছন ব্ৰুৰ সন্মুখত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই লৈ গ'ল দুই স্কুটি আৰোহীক দ্ৰুতবেগী ডাম্পাৰৰ খুন্দা থিতাতে এজনৰ মৃত্যু হোৱাৰ বিপৰীতে গুৰুতৰভাৱে আহত হৈছে আন এজন যুৱক দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা লোকজন হৈছে হিমান বৰা দুৰ্ঘটনাত আহতক নিশা স্থানীয় ৰাইজে ভৰ্তি কৰা হস্পিটেলত ভয়ংকৰ দুৰ্ঘটনাটোৰ পিছতে উত্তপ্ত হৈ পৰিছে পৰিস্থিতি উদণ্ড ডাম্পাৰ চালক তথা আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে কি বুজাৰিলে স্থানীয় ৰাইজে তীব্ৰ গতিত এটা কেঁকুৰি ঘূৰিবলৈ লওঁতে ডাম্পাৰখনে মহতিয়াই নিলে স্কুটিখন ঘটনাস্থলীতে কৰুণ মৃত্যু সাৱটি ল'লে চূৰ্ণ বিচূৰ্ণ হৈ যোৱা স্কুটিখনৰ চালকজনে স্কুটি চালকৰ মৃত্যুৰ পিছতে ঘটনাস্থলীৰ পৰা ডাম্পাৰ এৰি পলাল চালক উত্তৰ গুৱাহাটীৰ শিলসাকুতো ডাম্পাৰ চালকৰ দুৰাত্ম প্ৰতি নিশা শোৱনি কোঠাত সোমাল দ্ৰুতবেগী ডাম্পাৰ কথম্বী প্ৰাণৰক্ষা পৰিছে এটা পৰিয়ালৰ দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই নিলে পীতাম্বৰ শৰ্মাৰ ঘৰ পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত বোমা বিস্ফোৰণৰ নিশাই কেইবাটাও কাৰ্যালয়ত অগ্নিসংযোগ দুৰ্বৃত্তৰ ধনমঞ্জুৰি বিশ্ববিদ্যালয়ৰ কেম্পাছত থকা সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত দুৰ্বৃত্তৰ সংঘটিত কৰিছে বোমা বিস্ফোৰণ আমচু কাৰ্যালয়ৰ সংঘটিত বোমা বিস্ফোৰণত প্ৰাণ হেৰুৱা এজনে হস্পিটেলত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে উপকীৰ 24 বছৰীয়া ঐনাম কেঞ্জিত নামৰ যুৱকজন গুৰুতৰভাৱে আহত আন এজন বৰ্তমানো চিকিৎসাধীন হৈ আছে বিস্ফোৰণৰ পিছতে ঘটনাস্থলীত আৰক্ষীৰ শীৰ্ষ বিষয়া উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত বিস্ফোৰণৰ কিছু সময় পিছতে কেইবাটাও অঞ্চলত অগ্নিসংযোগ কৰিছে দুৰ্বৃত্তই 3টা চৰকাৰী কাৰ্যালয় আৰু বিদ্যালয়ত অগ্নিসংযোগ কৰে অচিনাক্ত দুৰ্বৃত্তই অগ্নিকাণ্ডত ভস্মীভূত হৈছে লামফেলপাতত থকা ইউনাইটেড কমিটি মণিপুৰ পেলেচ চৌহদ থকা মাছা লিমা স্কুল আৰু ৱাংকি নিংথেম পুখুৰীত থকা মাপি কাউন্সিলৰ কাৰ্যালয় সৌভাগ্যক্ৰমে এই ভয়ংকৰ ঘটনাত হতাহত হোৱা নাই কোনো লোক দুয়োটা ঘটনাৰে এই পৰ্যন্ত কোনো উগ্ৰপন্থী সংগঠনে স্বীকাৰ কৰা নাই দায়িত্ব লক্ষীপুৰত যুৱতীক ধৰ্ষণৰ চেষ্টা কৰি গ্ৰেপ্তাৰ হ'ল চিকিৎসক আৰক্ষী জালৰ পৰিছে আভিনিজ হস্পিতালৰ স্বত্বাধিকাৰী ডক্টৰ অৰূপ কুমাৰ দত্ত চাকৰি বিচাৰি যোৱা যুৱতীক বলৎকাৰৰ চেষ্টা কৰাৰ অভিযোগ যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ চিকিৎসক ডক্টৰ অৰূপ কুমাৰ দত্ত
বোকাজানত ভয়ংকর পথ দুর্ঘটনা থিতাতে মৃত্যু এজন মটরসাইকেল আরোহী দুর্ঘটনা আহত হয়েছে আন এজন দুর্ঘটনাত কৃতিলাল বাঘদাস নামৰ লোকজনৰ মৃত্যু হোৱাৰ লগতে অজয় পৰিয়াৰ নামৰ আন এজন যুৱক আহত হৈছে রাশিয়া ইউক্রেন যুদ্ধৰ দুবছৰ 2022 চনৰ 24 ফেব্ৰুৱাৰীত রাশিয়াই আৰম্ভ কৰিছিল ইউক্রেন আক্ৰমণ রাশিয়াৰ ইউক্রেন আক্ৰমণৰ দুবছৰ সম্পূৰ্ণ হোৱা দিনটোতে পুনৰ রাশিয়াই দেখুৱালে পাৰমাণৱিক শক্তিৰ চমক রাশিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক দেখা গল দেশখনৰ অত্যাধুনিক তথা কৌশলী বোম আৰু বিমানত মস্কোৰ পৰা 720 কিলোমিটাৰ পূবৰ কাজানত থকা জেট বিমান উৎপাদন কৰা বিমান নিৰ্মাণ প্ৰকল্পৰ পৰা উৰামাৰে ভ্লাডিমিৰ পুটিনে কেৱল সেয়াই নহয় এখন যুদ্ধযানত উঠিল 40 মিনিট সময় ধৰি সফৰ কৰিলে পুটিনে ইউক্রেন আক্রমণৰ দুবছৰীয়া বৰ্ষপূৰ্তি পাতি ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে বোমাৰু বিমানত বিচৰণ কৰি পুৰাৰ সময়ত ইউক্রেনে ভূপতিত কৰিছে ৰাছিয়াৰ এখন চোৰাংচোৱা বিমান লক্ষণীয়ভাৱে ইউক্রেনে ভূপতিত কৰা ৰাছিয়াৰ বিমান বিভিন্ন চোৰাংচোৱা বিমানখন ইউক্রেনত নহয় ভূপতিত হৈছে ৰাছিয়াৰ ভূমিতে আজি দিল্লী সীমান্তত প্ৰতিবাদী কৃষকৰ বন্তি প্ৰজ্বলনেৰে সমদল প্ৰতিবাদত শ্বহীদ কৃষকক শ্ৰদ্ধাঞ্জলি জনাই শম্ভু আৰু কনৌৰী সীমান্তত বিয়লি মম জ্বলাই সমদল কৰিলে প্ৰতিবাদী কৃষকে এই পৰ্যন্ত প্ৰতিবাদত এজন আৰক্ষীসহ দুজন কৃষকে প্ৰাণ হেৰুৱাইছে কৃষকৰ প্ৰতিবাদে আজি 12 দিনত ঘূৰি দিলে এতিয়া ওলোৱা নাই কোনো সমাধান কৃষক প্ৰতিবাদে শেহতীয়াকৈ লৈছে নতুন পাক এইবাৰ প্ৰতিবাদী কৃষকে ক'লে নিহত প্ৰতিবাদী কৃষকে ন্যায় নোপোৱা পৰ্যন্ত সম্পন্ন নহয় অন্ত্যেষ্টিক্ৰিয়া প্ৰতিবাদী কৃষকৰ দাবী হাৰিয়ানা আৰক্ষীৰ বিৰুদ্ধে গোচৰ ৰুজু হ'বই লাগিব হাৰিয়ানা আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ জিয়ে শুভকৰণ সিঙৰ মৃত্যুৰ বাবে দায়ী তাৰ বিৰুদ্ধে গোচৰ ৰুজু নোহোৱালৈকে নিহত 21 বছৰীয়া কৃষকজনৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন নকৰে 25 ফেব্ৰুৱাৰীত শম্ভু আৰু কনৌৰী উভয় সীমান্তত হ'ব কৃষক সন্মিলন এই সন্মিলনত বিশ্ব বাণিজ্য সংস্থা সন্দৰ্ভত আলোচনা হ'ব 26 ফেব্ৰুৱাৰীত দেশজুৰি কৃষকে সাব্যস্ত কৰিব প্ৰতিবাদ ডব্লিউ টি অ' কৰ্পৰেট হাউচ আৰু কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিকৃতি জ্বলাই সাব্যস্ত কৰিব প্ৰতিবাদ 26 ফেব্ৰুৱাৰী বিয়লি দিল্লী সীমান্তত 22 ফুটতকৈ অধিক উচ্চতাৰ প্ৰতিকৃতি জ্বলোৱা হ'ব 27 ফেব্ৰুৱাৰীত কিষাণ মজদুৰ মৰ্চা আৰু সংযুক্ত কিষাণ মৰ্চাৰ লগতে সমগ্ৰ দেশৰ কৃষক সংগঠনৰ নেতাৰ মাজত হ'ব আলোচনা সুতখোৰ সন্ধানৰ নগাঁও আৰক্ষীৰ অভিযান আৰক্ষীৰ জালত পৰিছে সুতখোৰ অসীম দাস আৰু অৰুণ দাস 100 টকা 20 টকা সুদলৈ দি 42 কোটি টকা আদায় কৰিছিল অসীম আৰু অৰুণে মধুপুৰৰ সুতখোৰ সোণমণি দাসৰ সন্ধানতো আৰক্ষীৰ অভিযান এতিয়া পলাতক হৈ আছে ইমৰান খান ওৰফে ইৰাণ ধেমাজিত আৰক্ষীৰ জালত সুতখোৰ বিজয় নৰহ নামৰ এজন সুতখোৰক আটক কৰিছে আৰক্ষীয়ে দুই কৰ্মচাৰীৰ অভিযোগৰ ভিত্তিত সুতখোৰ বিজয়ক আটক কৃষ্ণ দাস আৰু বুদ্ধেশ্বৰ বৰুৱা নামৰ দুজন লোকে দাখিল কৰিছিলে এজাহাৰ নিজা বাসগৃহৰ পৰা আটক হৈছে সুতখোৰ বিজয় নৰহ সুতখোৰৰ বিৰুদ্ধে হাজো আৰক্ষীৰ অভিযান হাজো আৰক্ষীৰ জালত পৰিছে এটা সুতখোৰ ডামপুৰ আমডালাৰ পৰা গ্ৰেপ্তাৰ হৈছে সুতখোৰ মিদুল ইছলাম জব্দ কৰা হৈছে নগদ 28,000 টকা চেক বুক দলিল আৰু কেইবাখনো বাহনৰ পঞ্জীয়ন প্ৰমাণ পত্ৰ অভিযানৰ উমান পাই পলায়ন কৰিছে কেইবাটাও সুতখোৰে মৰাণ আৰক্ষী জালত পৰিছে দুজন সুতখোৰ মৰাণ আৰক্ষী আটক কৰিছে মৰাণ মিৰিহোলাৰ পাংকী মন্টু বৰুৱা মৰাণ হাতখোলাৰ পাপু দে নামৰ সুতখোৰ দুজনক সুতখোৰ পিংকী মন্টু বৰুৱাৰ ঘৰৰ পৰা আপত্তিজনক নথি পত্ৰ চেক বুক জব্দ কৰিছে আৰক্ষী কোকৰাঝাৰ জঘন্য ঘটনা ডালুৱাবাৰী বাগিচাৰ পাত্ৰ লাইনৰ ডেৰমহীয়া পুত্ৰ সন্তানক ঠিকেছি হত্যা পাষাণ পিতৃৰ গাত খান্দি পুতি থোৱা অৱস্থাত উদ্ধাৰ শিশুটিৰ মৃতদেহ কোকৰাঝাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পিতৃ কৃষ্ণ মিঞ্জক মহানগৰী নুনমাটিত ভয়ংকৰ অগ্নিকাণ্ড নুনমাটি শিৱ মন্দিৰৰ সমীপত থকা কাবাৰী দোকান আৰু গাড়ীৰ ছিট নিৰ্মাণ কৰা দোকানত এই অগ্নিকাণ্ডৰ ঘটনা শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত 8 বছৰ সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য স্থানীয় ৰাইজৰ অভাৱ অভিযোগ দাবীসমূহৰ প্ৰতি যেন গুৰুত্ব নাই এন এইচ আই ডি চি এল তথা জিলা প্ৰশাসনৰ কলিয়াবৰ তিনিআলিত নিৰ্মাণ কৰা নাই সেৱা পথ নলা নৰ্দমা মিচিং জনগোষ্ঠীয় লোকসকলে মাতৃভাষাতে প্ৰাথমিক শিক্ষা গ্ৰহণৰ সিদ্ধান্তক আদৰণি জনাইছে বিশিষ্ট সমাজকৰ্মী পুনৰাম মিলিয়ে কেৱল প্ৰথম দ্বিতীয় শ্ৰেণীতে নহয় স্নাতক পৰ্যায়লৈকে এই ব্যৱস্থা কৰাৰো আহ্বান জনাইছে পুনৰাম মিলিয়ে মিচিং ভাষা শিকাব পৰাকৈ উপযুক্ত শিক্ষক নিযুক্তিৰ বাবেও জনাইছে আহ্বান বোকাজানৰ এটা পথ নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰে কৰা ভুলৰ বাবে জীয়াটো ভুগিবলগা হৈছে পথটোৱে অহা যোৱা কৰা লোকসকলে এজাক বৰষুণতে কদৰ্য হৈ পৰা পথটোৰ নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰে প্ৰদৰ্শন কৰা কামৰ লেহেমীয়া গতিৰ বাবে জমৰ যতটা ভুগিবলগীয়া হৈছে স্থানীয় লোকে চাংচাৰী সমীপৱৰ্তী ঐতিহাসিক দীঘলী বিলত সেউজ বিপ্লৱ একাংশ কৃষকে বছৰ বছৰ ধৰি ব্যৱহাৰ নোহোৱাকৈ পৰি থকা ভূমিত আৰম্ভ কৰিছে বড়ো ধানৰ খেতি জালুকবাৰী সমষ্টিৰ অন্তৰ্গত বৰা গাঁৱৰ চহা কৃষকসকলক ব্যৱসায়িক ভিত্তিত খেতি কৰাৰ বাবে প্ৰয়োজন হৈ পৰিছে কিছু চৰকাৰী সহায়ৰ গোৱালপাৰা শ্ৰী শ্ৰী সূৰ্য পাহাৰ মহাপীঠ স্থানত 10 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বিষ্ণু যজ্ঞসহ মেলা মহোৎসৱ প্ৰতি বছৰে সূৰ্য পাহাৰত মাঘী পূৰ্ণিমা উপলক্ষে বিশ্ব শান্তি কামনাৰে শ্ৰী শ্ৰী বিষ্ণু যজ্ঞসহ মেলা অনুষ্ঠিত হয় শ্ৰী শ্ৰী সূৰ্য পাহাৰ হিন্দু বৌদ্ধ আৰু জৈন ধৰ্মৰ মিলনভূমি মাঘী পূৰ্ণিমাৰ পবিত্ৰ দিনটোতে ভক্তপ্ৰাণ ৰাইজৰ সমাগমেৰে উখল মাখল পৰিৱেশ কলিয়াবৰ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰ বৃহস্পতিবাৰৰ পৰা দুদিনীয়াকৈ উদযাপন হৈছে মাঘী পূৰ্ণিমা উৎসৱ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থীৰ আগমনেৰে বৈকুণ্ঠ ধামত পৰিণত হৈছে ভৰালী নামঘৰ চহৰ কামৰূপৰ বাইহাটা চাৰিআলিৰ দ্বিগুণ পাৰৰ লেজাত অনুষ্ঠিত হৈছে মাঘী পূৰ্ণিমা উৎসৱ কলগছৰ গুৰিৰ পৰা নিৰ্মাণ কৰা এবিধ বিশেষ চাকিৰে বন্তি জ্বলাই সংকল্প লয় মহাদেৱৰ ওচৰত
দিনটো উপবাসে থাকি নেদেখাজনৰ ওচৰত পণিপাঠ কৰে ভক্তই ৰাজসত্ৰ নামঘৰ মঠ মন্দিৰৰ লগতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থানতো উদযাপন কৰা হৈছে মাঘী পূৰ্ণিমা উৎসৱ পুৱাৰে পৰা ভকত বৈষ্ণৱে নিজৰ লগতে সকলোৰে মংগল কামনাৰে বটদ্ৰৱা থানত সেৱা আগবঢ়াইছে ঐতিহ্যমণ্ডিত দৌল মন্দিৰত দুপৰীয়াৰ পৰা নিশালৈকে চলিব নাম প্ৰসংগ বিজেপিৰ হেট্ৰিকৰ পণ লোকসভা নিৰ্বাচনত চমক প্ৰদা জয়ৰে একেৰাহে তৃতীয়বাৰৰ বাবে দিল্লীৰ মস্তন দখলৰ লক্ষ্যৰে টঙালি বাঢ়িছে গেৰুৱা বাহিনী একপ্ৰকাৰ নিৰ্বাচনী প্ৰচাৰৰ উদ্দেশ্যে দিশ জুৰি চলিছে বিজেপিৰ দেৱাল লিখন কাৰ্যসূচী দেশৰ প্ৰতিখন ৰাজ্যতে আৰম্ভ হৈছে বিজেপিৰ ৱাল ৰাইটিং বৰচলা বিধানসভা সমষ্টিটো দেৱালে দেৱালে বিজেপি কৰ্মী লিখিছে এক বাৰ ফিৰিছে মোদী চৰকাৰ শ্লোগান বিজেপিৰ প্ৰতীক পদুম ফুলৰ তলত শ্লোগান লিখি ভোটাৰক আকৰ্ষণৰ লক্ষ্য গেৰুৱা বাহিনী বিনামূলীয়া বিদ্যুৎ যোগানক লৈ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ ঘোষণা এতিয়াৰ পৰা ৰাজ্যত দিয়া নহ'ব বিনামূলীয়া বিদ্যুৎ কাৰণ ৰাজ্যখনত অতি কম মূল্যত যোগান ধৰা হৈছে বিদ্যুৎ বাজেট অধিৱেশনৰ সময়ত ভাষণ দি নীতিশে ক'লে তেওঁ কেতিয়াও বিহাৰত বিনামূলীয়া বিদ্যুৎ যোগান দিব বুলি কোৱা নাছিল নিখোজ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ প্ৰতিমূৰ্তি দাহ কাৰ্বি আংলং জিলাৰ পি জি আৰ আৰু ভি জি আৰ এলেকাত কাৰ্বি পৰিষদৰ উচ্চ অভিযান আইনসন্মত নহয় বুলি বিধানসভাৰ অধিৱেশনত মন্তব্য কৰিছিল দেৱব্ৰত শইকীয়াই বিৰোধী দলপতিৰ মন্তব্যৰ পিছতে জাঙো খাই উঠিছে জিলাখনৰ দলসকল ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত আঞ্চলিক ভাষাত কৰিব পাৰিব শিক্ষাদান হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ সিদ্ধান্তক আদৰণি জনাইছে মিচিং দল সংগঠনে গহপুৰ সমষ্টিটোত প্ৰায় 150খন মিচিং অধিকৃত প্ৰাথমিক বিদ্যালয় আছে কাশ্মীৰ গুলমাৰ্গত অনুষ্ঠিত হৈ আছে খেলো ইণ্ডিয়া দেশৰ 800 খেলুৱৈ অংশগ্ৰহণ কৰিছে খেলো ইণ্ডিয়াত পৰ্যটনস্থলী গুলমাৰ্গত বিশেষ ভূমিকা পালন কৰিছে গণ্ডোলা কেবল গাড়ীয়ে খেলুৱৈসকলক গণ্ডোলাৰ জৰিয়তে লৈ যোৱা হৈছে কিংদুৰীলৈ তীৰ্থনগৰী হাজোৰ ঐতিহাসিক পোৱামক্কা দৰগাহ শ্বৰীফত উখল মাখল পৰিৱেশ জানুৱাৰী মাহৰ পৰা পোৱামক্কা দৰগাহত আৰম্ভ হোৱা উৰুচ মেলাৰ আজি পূৰ্ণ উৰুচ একতাৰ সম্প্ৰীতিৰ উৎসৱ উৰুচত দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ দৰ্শনাৰ্থীয়ে কৰিছে ভিৰ গীতে কবিতাই জীপাল হ'ল সোণাপুৰৰ ডেকাচাং ডেকাচাঙৰ এক সুকীয়া পৰিৱেশৰ মাজত ৰাউল কৌশিক নাথ ফাউণ্ডেশ্যনে আয়োজন কৰা কবিতা শীৰ্ষক অনুষ্ঠানত বহুজনে পাঠ কৰিলে কবিতা গ্ৰামোফোনৰ শতবৰ্ষৰ লগত সংগতি ৰাখি প্ৰদৰ্শন কৰা হয় মৰাণৰ উমানন্দ দুৱৰাৰ দ্বাৰা সংৰক্ষিত গ্ৰামোফোন ৰেকৰ্ডৰ ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত কলিয়াবৰৰ শালনাৰ সুবল দেৱনাথৰ স্থান চক পেঞ্চিলত ৰাম চন্দ্ৰ ভট্টাচাৰ্য সৰ্বপল্লী ৰাধাকৃষ্ণনকে ধৰি 30টাকৈ সৰু আকাৰ ভাস্কৰ্য খোদিত কৰাৰ বাবে এই সন্মান লাভ কৰিছে সুবল দেৱনাথে এতিয়াৰ পৰা কাজিৰঙাৰ শ্বহীদ বেজা বৈষ্ণৱ আদৰ্শ চিকিৎসালয়ত উপলব্ধ হ'ব জৰুৰীকালীন এম্বুলেঞ্চ সেৱা দেশী বিদেশী পৰ্যটক বনকৰ্মী আৰু স্থানীয় ৰাইজ এম্বুলেঞ্চ সেৱাৰ দ্বাৰা উপকৃত হ'ব বুলি প্ৰকাশ কৰিছে মন্ত্ৰী অতুল বৰাই কাজিৰঙা ছুইডেনৰ পৰ্যটকে দিলে চাইকেল চলোৱাৰ উপকাৰিতাৰ বিৱৰণ যান বাহনৰ সলনি চাইকেল চলোৱাটো স্বাস্থ্য আৰু পৰিৱেশৰ সংৰক্ষণৰ ক্ষেত্ৰতো যে উপযোগী সেই কথা বিৱৰণ ক'লে 68 বৰ্ষীয়া বিদেশী পৰ্যটকগৰাকীয়ে প্ৰায় তিনিমাহ ধৰি দেশৰ ভিন্ন প্ৰান্তত ভ্ৰমণৰত পৰ্যটকগৰাকী 5 দিনৰ বাবে উপস্থিত হৈছেহি কাজিৰঙাত চাইকেল চলাই কাজিৰঙাৰ গ্ৰামাঞ্চলকে ধৰি বিভিন্ন স্থানসমূহৰ সৌন্দৰ্য উপভোগ কৰিছে বিদেশী পৰ্যটকগৰাকী বাক্সা মৰাপাগলা দিয়া নৈৰ অবৈধ বালি খনন মৰাপাগলা দিয়াৰ 3টাকৈ চনৰ কৰা হৈছে বালি খনন অবৈধ খননে ভাবুকি কঢ়িয়াই নিছে হাওকুচি গাঁৱলৈ নৈৰ বুকুত যা যোৱাৰ উপক্ৰম জলজীৱন আঁচনি স্কুল খেলপথাৰৰ লগতে বৃহত্তৰ অঞ্চল নৈৰ বুকুত যা যোৱাৰ উপক্ৰম হৈছে ৰাজ্যত 20 ফেব্ৰুৱাৰীৰ পৰা সপ্তাহজোৰাকৈ আৰম্ভ হৈছে হস্তি গণনা প্ৰক্ৰিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানতো হৈছে হস্তি গণনা প্ৰক্ৰিয়া ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ভূঞাপাৰা পানবাৰী আৰু কুকলুং ৰেঞ্জত খণ্ডখনকৈ চলিছে হস্তি গণনা ফলে মানৱ আটাইকেইটা ৰেঞ্জতে হস্তিৰ সংখ্যা যথেষ্ট পৰিমাণে বেছি মানৱলৈ অহা পৰ্যটকসকলে আটাইকেইটা ৰেঞ্জতে প্ৰায় হস্তিৰ মুক্ত বিচৰণৰ দৃশ্য উপভোগ কৰি আহিছে 2017 চনৰ গণনা অনুসৰি মানৱৰ হস্তিৰ সংখ্যা আছিল 1034টা অসম ডাউনটাউন বিশ্ববিদ্যালয়ত এটিটিউড 2024 শীৰ্ষক অনুষ্ঠান বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী মোনালী ঠাকুৰে গীত পৰিৱেশন কৰে অনুষ্ঠানত চৰকাৰী চাকৰি আশা পৰিত্যাগ কৰি জামুগুৰিহাটৰ ইটা খোলা কেন্দ্ৰত শিক্ষিত যুৱকে আৰম্ভ কৰিছে চাহ দোকানৰ ব্যৱসায় সৰু চাহ দোকানখনৰ জৰিয়তে স্বাৱলম্বী হৈ আন 10জনৰ বাবে আদৰ্শ হৈ পৰিছে বিকম ডিগ্ৰীধাৰী সঞ্জয় শৰ্মা উত্তৰ প্ৰদেশৰ কাছকগঞ্জত ভয়ংকৰ পথ দুৰ্ঘটনা নিহত সংখ্যা 22জনলৈ বৃদ্ধি নিয়ন্ত্ৰণ হেৰুৱাই পুখুৰীত বাগৰিল তীব্ৰবেগী ট্ৰেক্টৰ ট্ৰেক্টৰখনৰ ট্ৰেইলাৰত আছিল 30জনৰ অধিক লোক মৃত হোৱা লোকসকলৰ ভিতৰত আছে বহু শিশু আৰু মহিলা মাঘী পূৰ্ণিমাৰ দিনা গংগা স্নান কৰিবলৈ গৈছিল লোকসকল মৃত্যু হোৱা আটাইকেইজন লোক ইটা জিলাৰ জয়থাৰা অঞ্চলৰ বুলি জানিব পৰা গৈছে ঘটনাস্থলীত আৰক্ষী প্ৰশাসনৰ জ্যেষ্ঠ বিষয়াসকল উপস্থিত হৈ নিহতসকলক উদ্ধাৰৰ লগতে আহতসকলক হস্পিটেলত ভৰ্তি কৰিছে লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছ আৰু আম আদমী পাৰ্টীৰ যুটীয়া সংবাদমেল চূড়ান্ত হ'ল দুয়োটা দলৰ আসন ভাগ বতৰা সংবাদমেলত প্ৰাক নিৰ্বাচনী মিত্ৰতা ঘোষণাৰে প্ৰকাশ কৰিলে 5 ৰাজ্যৰ দল দুটাৰ আসন ভাগ বতৰাৰ কথা দিল্লী গুজৰাট হাৰিয়ানা চণ্ডীগড় আৰু গোৱাত আসনৰ ভাগ বতৰাৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ব কংগ্ৰেছ আপ আসন ভাগ বতৰা অনুসৰি দিল্লীৰ 7খন আসনৰ 3খনত কংগ্ৰেছ আৰু 4খন আসনত আপৰ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব
গুজরাটের কংগ্রেসে চব্বিশ আসনত প্রতিদ্বন্দ্বিতা করার বিপরীতে আপে প্রতিদ্বন্দ্বিতা করব দুখন দশন আসন হরিয়ানাত কংগ্রেসে নখন আসনত প্রতিদ্বন্দ্বিতা করার বিপরীতে আপর প্রার্থী প্রতিদ্বন্দ্বিতা করব এখন আসনত চণ্ডীগড় আর গোয়ার দুই আসনতে প্রতিদ্বন্দ্বিতা করব কংগ্রেস প্রার্থী তিন আসনত আপে প্রতিদ্বন্দ্বিতা করব বলে ঘোষণা করেছে আপর তত্ত্বাবধায়ক ভবেন চৌধুরীয়ে মিত্রজোঁটৰ সঙ্গে আলোচনার মর্মেহে তিন আসনত প্রতিদ্বন্দ্বিতা করব বলে দাবি করেছে ভবেন চৌধুরীয়ে কংগ্রেস নেতৃত্বে মানি লওয়া নাই আপর এই সিদ্ধান্ত ইফালে ইন্ডিয়া এলায়েন্সৰ অন্যতম মিত্র দল তৃণমূল কংগ্রেসে ঘোষণা করেছে পশ্চিমবঙ্গের বিয়াল্লিশ আসনত অকলেই প্রতিদ্বন্দ্বিতা করার কথা কেবল পশ্চিমবঙ্গতে নহয় আর মেঘালয়তো অকলেই প্রতিদ্বন্দ্বিতা করব দলটোয়ে তৃণমূল কংগ্রেসের নেতা ডেরেক ওব্রাইনে শুক্রবারের কথা ঘোষণা করেছে বিপরীতে কংগ্রেস নেতা জয়রাম রমেশে প্রকাশ করেছে অনুসরি তৃণমূল নেত্রী মমতা ব্যানার্জির সঙ্গে নির্বাচন সন্দর্ভত কথা বতরা চলি আছে অবশ্যই আসনের ভাগ বতরার সন্দর্ভত কোনো সিদ্ধান্ত লওয়া নাই ৰহাৰদীমত সদৌ কোচ ৰাজবংশী ছাত্র সন্থার উদ্যোগত কেন্দ্রীয়ভাবে মহাবীর চিলাৰা দিবস উদযাপন করা হয়েছে আমিনগাঁও অসম সরকার চিলাৰা দিবসৰ কেন্দ্রীয় কার্যসূচী আমিনগাঁওৰ চিলাৰা উদ্যানত বীর শহীদক সশ্রদ্ধ স্মরণ অনুষ্ঠানত উপস্থিত থাকি অসমৰ প্রতিটো জাতি জনগোষ্ঠীক জনজাতিৰ মর্যাদা প্রদান করার দাবি জনায় বিধায়ক পরমানন্দ রাজবংশীয়ে বঙ্গাগাঁও অভয়াপুরীটো বিশ্ব মহাবীর চিলাৰাৰ 514 সংখ্যক জন্মজয়ন্তী পালন অভয়াপুরী মহাবিদ্যালয়ত পুৱা পতাকা উত্তোলন বন্তি প্রজ্বলন পুষ্পাঞ্জলি নিবেদন নাম প্রসঙ্গ আদি পালন করা হয় গহপুর পুকপরা গাঁৱত ৰাইজৰ বৃহৎ প্রতিবাদ পুকপরা গাঁও ঘটনাক লৈ চৰকাৰৰ বিৰুদ্ধে প্রতিবাদ পুকপরা গাঁও খাটৰ গাঁৱৰ লগতে সামিল কৰা কাৰ্য কোনোপধে মানি লব পৰা নাই গাঁওবাসীয়ে যাৰ বাবে গাঁওখনৰ পুৰুষ মহিলা সকলো ওলাই আহিল প্ৰতিবাদ কৰিবলৈ মহানগৰীৰ ফটাশিল আমাৰীত নাহকুটুকীৰ মুক্ত বিচৰণ নিশা হলেই জনাঞ্চললৈ ওলাই আহে নাহকুটুকী এজন লোকৰ ঘৰৰ সন্মুখত দীৰ্ঘ সময় ধৰি অৱস্থা নাহকুটুকীটো চি চি টিভিত বন্দী হৈছে নাহকুটুকীৰ বিচৰণ প্ৰতিদিনে অঞ্চলটোৰ পৰা নাহকুটুকীয়ে লৈ যায় পোহনীয়া গৰু কুকুৰ ছাগলী নিউ গুৱাহাটী ৰেলৱে বগাগাঁও ৰেলৱে ষ্টেচনত গাঞ্জাসহ তিনি সৰবৰাহকাৰীক আটক সৰবৰাহকাৰীৰ পৰা জব্দ 28 কেজি গাঞ্জা শৰীৰত কাপোৰৰ বেগ বান্ধি ৰেলযোগে সৰবৰাহ কৰিছিল গাঞ্জাখিনি ৰেল আৰক্ষীৰ নিয়মীয়া তালাচীত গাঞ্জা জব্দ জুৱাৰ বিৰুদ্ধে জুৰি আৰক্ষীৰ ধাৰাবাহিক অভিযান জুৰি আৰক্ষী অভিযান চলাই নগদ ধন আৰু জুৱা খেলৰ সামগ্ৰীসহ আটক কৰিছে আটাইতকৈ কুখ্যাত জুৱাৰীক পথাৰৰ মাজত জুৱা খেলি থকা অৱস্থাতে আৰক্ষী হাতে লোকে কৰায়ত্ত কৰে জুৱাৰীৰ দলটো দেশ প্ৰতিখন ৰাজ্যলৈ নিৰ্বাচন আয়োগৰ বিশেষ নিৰ্দেশনা তিনি বছৰতকৈ অধিক সময় কাৰ্যনিৰ্বাহ কৰা কৰ্মচাৰীক বদলিৰ নিৰ্দেশ দিয়া হৈছে একেখন জিলা একেটা সমষ্টিতে থকা পুৰণি কৰ্মচাৰীৰ বদলিৰ নিৰ্দেশ শূন্য সহনশীলতাৰ নীতি গ্ৰহণ কৰাৰ নিৰ্দেশ ৰাজ্য চৰকাৰসমূহক কংগ্ৰেছৰ ভাৰতীয় ন্যায় যাত্ৰাত একেলগে ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী উত্তৰ প্ৰদেশৰ মোৰাদাবাদত ন্যায় যাত্ৰাত ৰাহুল গান্ধীক সংগ দিছে ভগ্নী প্ৰিয়ংকাই প্ৰিয়ংকাই পশ্চিম উত্তৰ প্ৰদেশৰ আমহাৰা সম্ভাল আলিগড় আগ্ৰা ফাটেপুৰ আদি অঞ্চলত ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰিব এইবাৰ ৰাহুল গান্ধীৰ প্ৰিয়ংকা গান্ধীৰ ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰিব সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে আজি পুৱা মোৰাদাবাদৰ পৰা আৰম্ভ হয় ৰাহুল প্ৰিয়ংকাৰ যাত্ৰা কাইলৈ কেইবাখনো জিলাৰ মাজেৰে গৈ ন্যায় যাত্ৰা প্ৰৱেশ কৰিব ৰাজস্থানত নতুন শৰাইঘাট দলঙত পুনৰ অঘটন দলঙত স্কুটি থৈ সন্ধানহীন হল এজন যুবক ব্রহ্মপুত্র নদীর মরঞ্জাপ দিয়ার খন্ডে নিখোঁজ যুবকজন সুব্রত কুমার দেবচৌধুরী নিখোঁজ যুবকর ঘর হয়েছে গণেশপড়া লক্ষ্মীনগর অনন্য বানিয়ার রাধিকা মার্চেন্টর বিয়া লো উখল মাখল গুজরাটের জামনগর বহু প্রত্যাশিত বিয়াখনক উপস্থিত থাকবে মাইক্রোসফটের প্রতিষ্ঠাপক বিল গেটস মেটার সিইও মার্ক জুকারবার্গ 12 জুলাইত অনুষ্ঠিত হব অনন্য আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়া দেশৰ প্ৰখ্যাত উদ্যোগী মুকেশ আম্বানী আৰু ৰীতা আম্বানীৰ পুত্ৰ অনন্য আম্বানীৰ বিয়াৰ পূৰ্বে জামনগৰত আয়োজিত হৈছে মাংগলিক অনুষ্ঠান চলিত বছৰৰ 1 জুলাইৰ পৰা দেশত বলবৎ হ'ব নতুনকৈ প্ৰণয়ন কৰা 3খন অপৰাধ নিয়ন্ত্ৰণ আইন এই 3খন আইন বলবৎ হোৱাৰ লগে লগে বিলুপ্তি ঘটি পোৱা ব্ৰিটিছৰ যুগত প্ৰণয়ন কৰা অপৰাধ নিয়ন্ত্ৰণ আইন বিজেপি চৰকাৰে নতুনকৈ প্ৰণয়ন কৰিছে আইন 3খন লোকসভা নিৰ্বাচনক লৈ তৎপৰ বিজেপি 29 ফেব্ৰুৱাৰীত বিজেপিৰ নিৰ্বাচনী কমিটিৰ বৈঠক বিজেপি নেতাৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব বৈঠক বৈঠকত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বিজেপি নিৰ্বাচনী কমিটিৰ সদস্যই অংশ ল'ব বৈঠকত উত্তৰাখণ্ডৰ পিছত শীঘ্ৰে অসমত বলবৎ হ'ব অসম নাগৰিক সংহিতা ইউ চি চি বলবতৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য কমিটিয়ে ইউ চি চি বলবতৰ লগতে মুছলিম বিবাহ আৰু বিচ্ছেদ পঞ্জীয়ন আইন বাতিলৰ প্ৰস্তাৱ ৰাজ্য কেবিনেটৰ ৰাজ্যত বাল্যবিবাহ তথা বহুবিবাহ ৰোধৰ বাবে ৰাজ্য কেবিনেটে সিদ্ধান্ত লৈছে লগতে মুছলিম বিবাহ আৰু বিচ্ছেদ আইনৰ লগত জড়িত 94 জনক চৰকাৰে প্ৰদান কৰিব 2 লাখকৈ এককালীন ক্ষতিপূৰণ দৰা কইনাৰ আইনী বয়স 21 আৰু 18 বছৰ নহ'লেও বিয়া পঞ্জীভূতৰ ন্যূন অনুমতি দিছিল মুছলিম বিবাহ আৰু বিচ্ছেদ আইনে ৰাজ্যৰ বাল্যবিবাহ নিষিদ্ধ কৰাৰ দিশত এক গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি টুইটাৰত উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত ইউ চি চি বলবৎ হ'লে দেশৰ ভিতৰতে দ্বিতীয়খন ৰাজ্যত পৰিণত হ'ব অসম কিছুদিন পূৰ্বে উত্তৰাখণ্ডত বলবৎ হৈছিল অসম নাগৰিক সংহিতা ধুবুৰীৰ বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট কফ চিৰাপ আৰু সন্দেহজনক ব্ৰাউন চুগাৰ জব্দ ধুবুৰীৰ পাৰ্শ্বৱৰ্তী ঝগৰাৰ পাৰ তৃতীয় খণ্ডৰ বাদশাহ শেখৰ ঘৰত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে নিচাজাতীয় সামগ্ৰী জালুকবাৰীস্থিত চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ত বিশেষ অনুষ্ঠান পঞ্চকৰ্মা উৎকৃষ্টতা কেন্দ্ৰ আৰু ৰাজ্যিক ফাৰ্মাচী নৱীকৰণৰ উদ্বোধন কেন্দ্ৰীয় আয়ুষ কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰে উদ্বোধন
দুর্নীতিগ্রস্ত অভিযন্তা সামিদ আলীর জামিন নাকচ। গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে জামিন আলীৰ জামিন। আই বহিৰ্ভূত গোচৰত গ্ৰেপ্তাৰ হৈছিল অভিযন্তা সামিদ আলী। স্বাস্থ্যমন্ত্ৰী কিশোৰ মহন্তৰ বিৰুদ্ধে গৰজি উঠিল আশা ইউনিয়ন। সংবাদ মেল পাতি স্বাস্থ্যমন্ত্ৰী প্ৰত্যাহ্বান সংগঠনটোৰ। বিধানসভাৰ মজিয়াত আশা কৰ্মীসকলে 20ৰ পৰা 25,000 টকা পৰ্যন্ত পায় বুলি মন্তব্য কৰিছিল কিশোৰ মহন্ত। খেলো ইণ্ডিয়া মহিলা টাইকোৱাণ্ডো লীগত অসমৰ ৰক্ষাৰ বৰুৱা ৰূপৰ পদক লাভ কৰিছে। শ্বিলঙৰ লাইট কৰৰ আছাম ৰাইফলছ ৰুণাচাৰ্য ক্ৰীড়া কমপ্লেক্সত অনুষ্ঠিত হোৱা খেলো ইণ্ডিয়া মহিলা টাইকোৱাণ্ডো লীগত ৰূপৰ পদক লাভ কৰিছে ৰক্ষা বৰুৱাই। ৰঙাপাৰা ফুলবাৰীৰ ৰংগমঞ্চত মিছন বসুন্ধৰা 2.0 অধীনত খিলঞ্জীয়া লোকক আনুষ্ঠানিকভাৱে ভূমি পট্টা প্ৰদান কৰিছে মন্ত্ৰী নন্দিতা গাৰলুচাই। ৰঙাপাৰা বিধানসভা সমষ্টিত 2,101 লোকক ভূমি পট্টা বিতৰণ কৰা হৈছে। ফাষ্টপষ্টৰ ডিফেন্স সামিটৰ মঞ্চৰ পৰা দেশৰ উন্নয়নৰ স্বাৰ্থত মোদী চৰকাৰৰ কৰ্মৰাজিয়ে বিশেষ বিষয়ে ক'লে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। সেনাত মহিলাৰ সংখ্যা বৃদ্ধিৰ পোষকতা কৰিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। ৰঙিয়া তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা অংগনবাড়ী কৰ্মী সহায়িকাৰ হৈ মাত মাতিলে। ৰিপুণ বৰাই বছৰ বছৰ ধৰি অংগনবাড়ী কৰ্মী সহায়িকা নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত হৈ থকাটো দুৰ্ভাগ্যজনক আখ্যা দিছে টি এম চিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। চাবৰ কাজিখোৱা বাইপাছত মাৰ্ঘেটাৰ বিহাৰ ভাস্কৰ শৰ্মাৰ এস্কৰ্ট বাহন দুৰ্ঘটনাগ্ৰস্ত। এখন মাৰুতি গাড়ীত এস্কৰ্ট বাহনে খুন্দা মৰাৰ ফলত 7 জনক লোক গুৰুতৰভাৱে আহত হয়। হাজোৰ হাগ্ৰি মাথ মন্দিৰত অনুষ্ঠিত বুলবুলি চৰাই খেলৰ পুৰস্কাৰসমূহ আজি আনুষ্ঠানিকভাৱে বিতৰণ কৰা হয়। ঐতিহাসিক বুলবুলি যুঁজত প্ৰথম পুৰস্কাৰ লাভ কৰিছে বিশ্বজিৎ বিশ্বাসীয়ে। এছিয়াৰ দ্বিতীয় বৃহত্তম জলাশয় সনবিলত পোনপ্ৰথমৰ বাবে অনুষ্ঠিত হৈছে সনবিল উৎসৱ। উৎসৱৰ প্ৰথম দিনাই ৰাজ্যপাল গোলাব চান্দ কাটাৰীৰ উপস্থিতিৰ অনুষ্ঠানৰ শুভাৰম্ভণি কৰিছে। আৰু ইয়াৰ লগতে সামৰিছোঁ দুটা সংবাদ। নমস্কাৰ।